5মিনিটৰ মধ্যম খণ্ডৰ ভিতৰত ফেৰি ৰজাদুৱাৰ পাৰ ঘাট আৰু মাছগাঁও পাৰ ঘাটতো অনুৰূপ ঘটনা সংঘটিত হয়। জাহাজৰ যাত্ৰীৰ মাজত ভয় শংকা, বৰষুণৰ তিথি, যাত্ৰীৰ পৰিচয় এটা চৰম অসুবিধাত প্ৰতিকূল বতৰতো কিন্তু যাত্ৰীয়ে লাইফ জেকেট নিপিন্ধে। বৰষুণ এফালে আৰু আনফালে দেখিবলৈ পোৱা গৈছে যে ৰাইজৰ মাজত এটা ভয় শংকাৰ সৃষ্টি হৈছে। জাহাজৰ ভিতৰত আছে বৰষুণৰ তিথি, যাত্ৰীসকল চৰম অসুবিধাত পৰিছে আৰু কিন্তু লাইফ জেকেট পৰিধান নকৰে। প্ৰতিকূল বতৰতো লাইফ জেকেট পৰিধান নাই কৰা। আমি জাহাজৰ ভিতৰত চৰাৰ দৃশ্য দেখুৱাইছোঁ। এয়া প্ৰচণ্ড বৰষুণ, ৰজাদুৱাৰ পাৰঘাটৰ দৃশ্য। জাহাজৰ যাত্ৰীসকলৰ মাজত ভয়, চৰম অসুবিধাত পৰিছে, তেওঁলোকে লাইফ জেকেটো পৰিধান নাই কৰা। বতৰ বেয়া, গতিকে জাহাজ দেৰি হ'ব নিছে। আজি ভয়াবহ পৰিস্থিতি হৈছে, আমি দেখিছোঁ কিন্তু আজি যিটো বতাহ ধুমুহাৰ পৰা পৰিৱেশ হৈছে সেইটো ভয়াবহ পৰিৱেশ হৈছে। গতিকে আমি সমূহ যাত্ৰীক এটা সুৰক্ষিত জেগাত ৰাখিবলৈ চেষ্টা কৰিছোঁ। গতিকে জাহাজ এৰি নিদিওঁ আমি।